আহি পাই মৰমান্তিক আঘাত পাইছোঁ, যিহেতুকে এটা বন্ধু এজনৰ ঘৰ এটা জ্বলিলে, সেইকাৰণে দুখ লাগিছে মনটো। চ' সেইকাৰণে ভৱিষ্যত অনাগত দিনবোৰ নেহেঙাজিয়ে নহওক সেইটো তাৰি কামনা কৰি, যিটো নেকি তেখেতে মালিকৰ বক্তব্য মতে যিটো ঘৰখনত গেছ চিলিণ্ডাৰ বা দুষ্কৃতিকাৰীয়ে ঘৰখনত জ্বলাব বুলি কোৱাটো এইটো মৰ্মান্তিক বিষয়। সেয়েহে অনাগত দিনবোৰত কোনো এটা এনেকৈ অপ্ৰীতিকৰ অঘটন নঘটাকে আমি এখন এটা নাৱৰে যাত্ৰী, একোখন গাঁৱৰে মানুহ, সেইকাৰণে সকলোৱে এনেকুৱা কুমনোভাৱ নল'বৰ কাৰণে সকলোকে মই আহ্বান জনাইছোঁ। আজি তেখেতৰ বহুতো সম্পত্তি বা ব্যয় হৈ গ'ল, এইটোৰ বিষয়ে কি ক'ব আপুনি? মইতো এইটো আহ্বান জনাইছোঁ, যিহেতুকে ইয়াৰ ঘৰখন উদাং হৈ গ'ল, জ্বলি চব যিকোনো সম্পত্তি আছিলে সেইখিনি সম্পত্তি চব জ্বলাৰ কাৰণে মই যদি প্ৰশাসনিকভাৱে কিবা এটা প্ৰশাসনত পদক্ষেপত আছে যদি সেইটো কিবা কৰি দিবলৈ কাৰণে মই প্ৰশাসনক আহ্বান জনাইছোঁ। প্ৰশাসনে আমাৰ এই ইউনিয়ন অঞ্চলৰ বহুতো অসুবিধা হৈ থাকে, তাৰ বিষয়ে কি ক'ব আপুনি? সেইটোতো সঁচাকৈ মই এইটো দুখ লগা কথা, যিহেতুকে আমি বিগত এৰিয়া যে সেইকাৰণে আমাক ইমানখিনি কিবা ফেচিলিটি থকাৰ পিছতো গভৰ্ণমেণ্টে কোনো এটা আজি তাৰিখত যিটো সিহঁতে ইনফৰ্মেশ্যন দিছিল বোলে, কিন্তু কোনো এটা প্ৰকাশনৰ পৰা সিহঁতে ইম্পৰ্টেণ্ট দিবলৈ মন নাইকিয়া নিচিনা কামবোৰ কাৰুকাৰ্যবোৰ হৈছে, সেইকাৰণে দুখ লাগিছোঁ, বহুত দুখ লাগি পাইছোঁ। কি কৰিলে ভাল হ'ব বুলি ভাবে আপুনি প্ৰশাসনৰ ফালৰ পৰা? সেইকাৰণে গভৰ্ণমেণ্টক আহ্বান জনাইছোঁ, যিহেতু নেকি আমি এই বেকৱাৰ্ড এৰিয়াকেইটাৰ অঞ্চলবাসী আমাৰ ৰাইজে যিটো দুখ দৰকাৰ আছোঁ, সেইকাৰণে গভৰ্ণমেণ্টক আহ্বান এঠাই অতি সোনকালে আপোনালোকে এনেকুৱা এটা আমাৰ চিমেনচাপৰি এলেকাখনতো এনেকুৱা অফিচ এটা বহাওক, আমাৰ যিটো নেকি এই বেগ এৰিয়া বেগৱাৰ্ড এৰিয়াকেইটাৰ মানুহকেইটাক সহায় কৰিব পৰাকৈ, সেইটোৱে মই চৰকাৰৰ ওপৰত আহ্বান জনাইছোঁ।